हेलो फ्रेंड वेलकम टू माय यूट्यूब चैनल मैं rzktutorial আপনাদের কাছে rzktutorial আজিৰ এই ভিডিওটো আলোচনা কৰিম যে আজি বিধানসভাত শিক্ষামন্ত্ৰী গৰাকীয়ে গুৰুত্বপূৰ্ণ ভাষণ ৰাখিছে আৰু কি কৈছে সেই বিষয়ৰ আজিৰ এই ভিডিওটো আলোচনা কৰিম তো আপোনালোকে এই ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব কি ক'লে আজিৰ এই গুৰুত্বপূৰ্ণ ভাষণটোত তো আহক ফ্ৰেন্ড আজিৰ ভিডিওটো আৰম্ভ কৰো তো ফ্ৰেন্ড ভিডিওটো স্টাৰ্ট কৰাৰ আগতে আৰু এটা ৰিকুৱেষ্ট এতিয়ালৈকে যদি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ নতুন নতুন আপডেট সকলোতকৈ আগত পাবৰ কাৰণে তো ফ্ৰেন্ড আহক আজিৰ ভিডিওটো আৰম্ভ কৰো सरकारी खरचत आमी कोनो धर्मग्रंथ निशिकाओ भाषा शिकोवा तो बेलेग कथा जिदरे इंग्राजी जापानीज फरासी भाषा शिकोवा हय ठीक तेनेदरे स्पोकेन आरबी शिकोवात आमार कोनो आपत्ति नाई किन्तु सरकारी खरचत जदि कुरान शिकोवा तेन्ते गीताओ शिकाब लागिब अथवा बाइबेलो बृहस्पतिबारे एदरे অসম বিধানসভাত उल्लेख करे मंत्री डॉक्टर हिमंत विश्व शर्माय 15 আগষ্টৰ ভিতৰত ৰাজ্যৰ মাদ্ৰাছা আৰু সংস্কৃতি টলসমূহ বন্ধ কৰা হ'ব বুলি উল্লেখ কৰে মন্ত্ৰীগৰাকীয়ে এই টলসমূহ আৰু মাদ্ৰাছা শিক্ষকে অৱসৰৰ সময়লৈকে ঘৰত বহিয়েই দৰমহা লাভ কৰিব বুলি কয় হিমন্ত বিশ্ব শৰ্মাই বহাগ বিহুৰ পূৰ্বে অসম চৰকাৰে 11000 শিক্ষকক নিযুক্তি দিব বুলি বৃহস্পতিবাৰে ৰাজ্যৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বিধানসভাত উল্লেখ কৰে এই নতুন নিযুক্তি ৰাজ্যৰ প্ৰাথমিক বিদ্যালয়সমূহত দিয়া হ'ব আমি এ মাহৰ ভিতৰত 11000 গৰাকী টেট উত্তীৰ্ণ শিক্ষকক প্ৰাথমিক বিদ্যালয়ত নিযুক্তি দিম এই কথা কয় হিমন্ত বিশ্ব শৰ্মাই ডাঙৰীয়ে যদি উচ্চ ন্যায়ালয়ত দুটা গোচৰ চলি আছে আমি দুটা গোচৰত বিজয়ী হ'ম বুলি আশাবাদী আৰু তাৰ পাছতে 11000 শিক্ষকক নিযুক্তি প্ৰক্ৰিয়া আৰম্ভ হ'ব হিমন্ত বিশ্ব শৰ্মাই লগতে কয় আনহাতে অসমৰ বিভিন্ন মহাবিদ্যালয়ত খালি হৈ থকা 322টা পদত নিযুক্তি অহা বিধানসভা নিৰ্বাচনৰ পূৰ্বে কৰা হ'ব বুলি মন্তব্য কৰে শিক্ষামন্ত্ৰী ডাঙৰীয়ে শিক্ষামন্ত্ৰী গৰাকীয়ে অতি সোনকালে হায়াৰ সেকেন্ডাৰী টেট পৰীক্ষাৰ তাৰিখ ঘোষণা কৰা হ'ব বুলি মত প্ৰকাশ কৰে তো ফ্ৰেন্ড আজিৰ ভিডিও ইমানে যদি ভাল লাগিছে লাইক কৰিব আৰু শেয়াৰ কৰিব